ভুল তো মতলব বলে নিদিছে কিয় নিদিছে কিয় নিদিছে তা এই বিহু হইছে আমার বাপুতি খাউন আমার জিতে মন যে আমি তেতে বিহু বাজিম আচ্ছা থাক ও খরত ধুনি আমার জ আমি কি অসমত বিহু নামাই লন্ডন আমেরিকা বিহু মাইম নাকি হয় সা বিহু মাই বলে যে সময় এখন নালাগিছে তেতিয়া তেতিয়া বিহু মাৰিছো আৰু তো ঢোলটো কি বস্তু জাননে এইবিলাক হৈছে বনস্পতি বাদ্য বনস্পতি হয়নে ৰাম আৰে এইবিলাক বনৰ উৎপত্তি হোৱা গছৰ কুণ্ডা ৰুকি ৰুকি ঢোল বনায় কঠাল হলে ভাল হয় বাৰু শিল্পীৰ লগত যেতিয়া আমাৰো খালে আৰু বিহু বতাটো খাটাওঁ মই পলোৱাই ভাল হয় খমাখোজ ঢোলক ভৰিত ধৰি খমাখোজ খমাখোজ দিগদাৰ বন্ধু ভিতরে ভিতরে নাচনি হলি বরাজনি আমার মরম বিহু আর মন মুহিলি বগি তরা মোহন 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 তো বিহুয়ে কলি বিহু গালি নে নাম গালি সামৰি দিলি যে ছোৱালী পটাবলৈ জাননে লাগে কি কি গুণ কি কি গুণ ইম্প্ৰেছন বঢ়াব কেনেকৈ লাগে মই কওঁ কৈ দানা ক ইম্প্ৰেছন বঢ়াব কেনেকৈ লাগে মই কওঁ মই কওঁ ফুকান আপুনিও লাগি গ'ল ন টোপনি খুজি যে মই বোলো টোপনিটো ভাগি যাব আৰু ঢোলটো বজালে ফুকন তোৰ ধাৰণাই কিন্তু একদম বেয়া বেয়া এনজয় কৰিছোঁ দেই কিমান বিহু মাৰিলো ন আগতে তই মই হিমাদ্ৰীয়ে চুপ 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 না আমি হিমাদ্ৰী চিনি নাপাওঁ বল বল কথা আছে ছাৰ থানাত নাই বুলি কোনে কৈছিল মই ছাৰিছে ছাৰে যে এতিয়া মোক গালি দিব ছাৰৰ এটা এটা গালি এটা এটা স্বৰৰ নিচিনা সেয়া কোনে সহ্য কৰিব আপুনি ছাৰ কিয় মাৰি আছে পুলিচক ফচাইছ যে ঐ কি চাইছ হা কি চাইছ আপুনি যে এইটো কি বনাইছে ঐ তোক কি লাগে যা যা মিজা মিজি মাথা গৰম কৰি নাথাকিবি মই গমো পাইছো আপোনালোকে যে বি এটা বনাই আছে
মোক দেখি লাজ কৰিছে আৰু লুকুৱাই থৈছে। ঐ যা যা মাথা গৰম কৰি নাথাকিবি। ঐ যা বুলি কৈছো নহয় যা। আপোনাৰ মাথাটো গৰম হৈছে? মই গৰম নকৰিছো, এই যে অত পৰিছে যে নিজে নিজে গৰম হৈছে। হেই এইটো কথা বাদ দে বাদ দে, বাবা মানে বাবা মানে বাবা খাবলৈ যা, বাবা খাবাইছো, বনা বনা বাবা বনা। বাবা বাবা চিনি নাপাইছো, আৰু বাবাদাক চিনি পাইছো, দোকানত চাহপাত দিয়ে যে। বাবা চিনি নাপাও? বাবা খাইছে, মোকো অকণ দিয়কচোন। ওইটা গ'ল নে নাই? নকৈছো, মোক বাবা নিদিছে, মই নকৈছো। অ মুন্দা এই দি দিয়কচোন, মাথাটো গৰম হৈ আছে, খাই বৈ শুই থাকোঁতে বাবা অকণ খাই। ৰ বাবা খাবি ৰ, মোক পুৱা ভোক লাগি আছে, খাবি ৰ দিম। অ মেচটো পাহৰিলো নহয়, দে মেচটো দে মেচটো দে, মেচটো মই পাহৰিলো, মোৰ হাতত আছে, মই দি আছো, দে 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 দে। অ চা এই যে ল'ৰাকেইটা দেখিছে, বাবা খাই আছে চাহ, আৰু যে মই খোজোতেও নিদিছে। অ ঐ আহিছে, পলা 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 পলা। অ এই ভৰি হাতক ধৰ, কমল আগুচি ধৰ। ঐ ঐ ক'ত পলা? কি হ'ল, ক'ত পলা? ক'ত পলা? ঐ ক'ত পলা? এই কি হ'ল তহঁতৰ? অ' ছাৰ আজিৰ পৰাই বেয়া বস্তুবোৰ নাখাওঁ, খালেও ৰাস্তা কাষত নাখাওঁ ছাৰ। ছাৰ আজি মই মাফ কৰি দিয়ক ছাৰ। ছাৰ এতে কি কৰিলে? শিয়াল আহি নিজে নিজে বাঘৰ গঁৰালত সোমাইছে, মানে ৰাস্তা কাষত পোহ জ্বলাইছিল। অ ছাৰ তেতিয়াহ'লে এইটো কি কৰোঁ? বল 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 থানালৈ লৈ বল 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 বল। মই পলাই যোৱা নাই। ঐ ৰকচোন নাই আহ, ঐ ৰকচোন, অ' দাদা ভকচোন, ৰকচোন কিয় ধৰিব নোৱাৰিছ? ঐ নচেফ চেহেৰা দেখুৱাবলৈ আহিছ, ৰচোন ৰ তহঁত এটাৰ মূৰত নহয় দুইটাৰ মূৰত ফালি মন মাৰি নিমি, গমচা মাৰি দিম দা এডাল। ঐ মহন ৰকচোন, ঐ মহন ৰকচোন।